নমস্কাৰ বন্ধুসকল, মই মানৱজ্যোতি। বন্ধুসকল, আজি ভিডিঅ'টোৰ বিষয়ে আলোচনা কৰিম মোৰ লোকেল মুৰ্গী চি আৰ ডি বেমাৰ বা চি আৰ ডি বেমাৰবিধ কেনেধৰণৰ বা এই চি আৰ ডি বেমাৰবিধৰ অৰ্থটোনো কি বা কেনেধৰণৰ এই চি আৰ ডি বেমাৰটো হয়, ইয়াৰ লক্ষণটো কেনেধৰণৰ হয় আৰু এই বেমাৰটো বিশেষকৈ কেতিয়া কেতিয়া হয় আৰু কেনেধৰণৰ হয়, গোটেই কথাখিনিয়ে ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, পোনপ্ৰথমতে মই আপোনালোকক এটা ভিডিঅ' ক্লিপ দেখা ল'ব বিচাৰিছোঁ। মানে এই ভিডিঅ' ক্লিপটো আপোনালোকে চালে বুজিব পাৰিব যে ইয়াৰ প্ৰকৃততে চি আৰ ডি বেমাৰটো কেনেধৰণৰ হয়। বন্ধুসকল চাওক, যেতিয়া মুৰ্গী চি আৰ ডি বেমাৰ হয়, এই বেমাৰবিধ হোৱাৰ পাছত চৰাইটো এনেধৰণৰ লক্ষণ হ'ব বা সি এনেধৰণে থাকিব, মানে উশাহ লোৱাত বহুতখিনি কষ্ট পায় আৰু উশাহ ল'বলৈ নোৱাৰে, নাকৰ দুটা মানে বিন্ধা বন্ধ হৈ যায়। আৰু বন্ধুসকল, এই যিটো চি আৰ ডি বেমাৰটো, এই চি আৰ ডি বেমাৰটো কেতিয়া কেতিয়া হয় বা আমাৰ কি কি ভুলৰ কাৰণে এই চি আৰ ডি বেমাৰটো হয়, সেই গোটেই কথাখিনিয়ে ভিডিঅ'টো আলোচনা কৰা হ'ব। আৰু ৰাণীখেত যিটো ভাইৰাছ বা ৰাণীখেত যিটো বেমাৰ, সেই বেমাৰটোৰ বিষয়ক লৈ মই এটা ভিডিঅ' বেলেগ এটা বনাইছোঁ আৰু ভিডিঅ' এটা লাগিলে মই বনাম আপোনালোকৰ, সেইটো মানে এটা বেলেগ ভিডিঅ'ত বনাম। বিশেষকৈ আজি চি আৰ ডি বেমাৰটোৰ ওপৰত ভিত্তি কৰি ভিডিঅ'টো বনোৱা হৈছে। বন্ধুসকল, আমি যদি এই বেমাৰবিধৰ পৰা চৰাইখিনি যদি সম্পূৰ্ণভাৱে যদি আমি ভালদৰে ৰাখি থাকিব পাৰোঁ, তেনেহ'লে আমাৰ ব্যৱসায়টো কৰি যথেষ্ট লাভৱান হ'ব পাৰিম। আৰু যদি আমি এই বেমাৰবিধ যদি আমি ধৰিব নোৱাৰোঁ বা এই বেমাৰবিধৰ কাৰণে যদি আমি একো চিকিৎসা নকৰোঁ বা এই বেমাৰবিধ হোৱালৈকে যদি আমি চাই থাকোঁ, বেমাৰবিধ হ'লে আমি চিকিৎসা কৰিম, সেইটো সম্পূৰ্ণ ভুল হ'ব। বন্ধুসকল, সেই যিটো চি আৰ ডি বেমাৰটো বা এই যিটো মানে এটৰ চৰ্দি জ্বৰ মাথা বিষ হয়, মানে ধৰক আমাৰ মানুহৰ যেনেধৰণে জ্বৰ চৰ্দি মাথা বিষ হয়, ঠিক তেনেদৰে ইহঁতৰ এই চি আৰ ডি বেমাৰটোৱে হৈছে জ্বৰ চৰ্দি মাথা বিষ। আৰু ৰাণীখেত বেমাৰটো মানে ধৰক ডায়েৰিয়া টাইপৰ হয়, যেনেকৈ আমাৰ মানুহৰ ডায়েৰিয়া হয়, পেটত গৰম সোমায়, মানে লেটিনটো পনীয়া হয়, ঠিক তেনেদৰে সিহঁতৰ ৰাণীখেত ভাইৰাছটো হৈছে তেনেধৰণৰ। মানুহসকল, বিশেষকৈ এই চি আৰ ডি বেমাৰটো হৈছে আমাৰ ধৰক মানুহৰ যেতিয়া মানে ধৰক ডাৱৰীয়া হৈ থাকে বা মৌচুমটো ডাৱৰীয়া হৈ থাকে বা ঠাণ্ডা নিচিনা হৈ থাকে, গৰমৰ দিনতেই যদি বৰষুণৰ মানে ধৰক এসপ্তাহ দহদিন ধৰি যদি বৰষুণ হৈ থাকে, তেনেহ'লে মানুহৰ ক্ষেত্ৰতো মানে জ্বৰ চৰ্দি হাঁচি এনেধৰণৰ হয়। আৰু বন্ধুসকল, মানুহতকৈ ইহঁতৰ যিবিলাক মানে পক্ষী সৰু এটা, যিহেতু মানে ধৰক পোৱালিতে বিশেষকৈ বেছিকৈ হয় মুৰ্গী, আৰু যেতিয়া মানে ধৰক ডাৱৰীয়া হৈ থাকে বা এসপ্তাহ দহদিন ধৰি বা তিনিদিন চাৰিদিন ধৰি একেৰাহে বৰষুণ হৈ থাকে, মানে ধৰক তেতিয়া বিশেষকৈ মুৰ্গীবিলাকৰ মানে এনেধৰণৰ এই চি আৰ ডি চৰ্দি জ্বৰ মাথা বিষ বেমাৰটোৱে আক্ৰমণ কৰিবলৈ লয়। আৰু বন্ধুসকল, তেতিয়া আপোনালোকে বুজিব পাৰিব যে তাৰ জ্বৰ চৰ্দি মাথা বিষ হৈছে। আৰু মই আপোনালোকক যিটো ভিডিঅ' ক্লিপ দেখালোঁ, তেনেধৰণৰ মানে সিহঁতৰ লক্ষণটো হ'বলৈ আৰম্ভ কৰিব আৰু পাখিবিলাক লাহে লাহে সিহঁতে পেলাব আৰু বহা জেগাৰ পৰা উঠিব নোৱাৰিব আৰু ওপৰলৈ মুখ কৰি উশাহ ল'বলৈ বিচাৰিব বা মুখ মেলি উশাহ ল'বলৈ বা সিহঁতৰ মুখৰ পৰা এটা আৱাজ আহিব, মানে ধৰক তেতিয়া আপোনালোকে বুজিব পাৰিব ইয়াৰ চৰ্দি হৈছে। আৰু বন্ধুসকল, বিশেষকৈ ইহঁতক যেতিয়া ডাৱৰীয়া হৈ থাকিব বা তিনি চাৰিদিন ধৰি একেলগে বৰষুণ হৈ থাকে, তেতিয়া মানে কি সিহঁতক ফাৰ্মৰ ভিতৰতে ৰাখিব পাৰিলে বেছি ভাল হয়। মানে ধৰক বৰষুণত যদি উলিয়াই দিয়া হয়, তেনেহ'লে এই চৰ্দি বেমাৰটোৱে আক্ৰমণ কৰে। আৰু বন্ধুসকল, যদি তিনি চাৰিদিন যদি আমাৰ যেতিয়া ৰ'দ নিদিয়ে, আমি তেতিয়া যদি সিহঁতক ফাৰ্মতে যদি গোটেইবিলাক খোৱা বোৱা ব্যৱস্থা যদি আমি কৰি ৰাখোঁ, সিহঁতক দানা পানী বা ঘাঁহ বন এইবিলাক যদি আমি ঘৰ মানে ফাৰ্মৰ ভিতৰতে যদি আমি দিব পাৰোঁ, বিশেষকৈ বেছি ভাল। আৰু মানে কি ডাৱৰীয়া হৈ থাকিলে সিহঁতক উলিয়াই দিলে সিহঁতে বৰষুণত ভিজে বা বৰষুণ আহিলে গোটেই চৰাইবিলাক ভিতৰত গৈ নুসোমায়, কিছুমান বৰষুণতে ভিজি থাকে আৰু তেতিয়া সিহঁতৰ এই চৰ্দি বেমাৰটো হয় বা চি আৰ ডি বেমাৰটো হয়। বন্ধুসকল, সেইকাৰণে পৰাপক্ষত যদি আমি গোটেই চৰাইখিনি যদি বৰষুণ দি থকা অৱস্থাত বা বৰষুণৰ ছিজনত আমি যদি ভিতৰতে ৰাখি যদি খোৱা বোৱা ব্যৱস্থাবিলাক কৰি থাকোঁ, তেনেহ'লে আমি চি আৰ ডি বেমাৰবিধৰ পৰা বা এই জ্বৰ চৰ্দি মাথা বিষ মুৰ্গী বেমাৰটোৰ পৰা আমি চৰাইখিনি দূৰত ৰাখিব পাৰিম। আৰু বন্ধুসকল, আৰু মানে কি যেতিয়া আপোনালোকৰ মানে ধৰক দুই এটা চৰাই ফাৰ্মত চি আৰ ডি লক্ষণটোৱে দেখা দিব বা বেমাৰটোৱে দেখা দিব, তেতিয়া আপোনালোকে এই চৰ্দি বা চি আৰ ডি হোৱা যিকেইটা পোৱালি, সেই পোৱালিকেইটা বা সেই চৰাইকেইটা আপোনালোকে মানে ধৰক চাইড কৰি সম্পূৰ্ণভাৱে যিখিনি ভাল মুৰ্গী থাকে সেই ভাল মুৰ্গীখিনিৰ পৰা সম্পূৰ্ণভাৱে আঁতৰত লৈ আহিব লাগিব। আৰু বন্ধুসকল, মানে কি সিহঁতক তেতিয়া চি আৰ ডি বা চৰ্দি জ্বৰ মাথা বিষৰ যিবিলাক সিহঁতৰ মেডিচিন থাকে, সেই মেডিচিন ভেটেনাৰীৰ পৰা আনি তেখেতক ভেটেনাৰী দোকানত থকা যিজন ব্যক্তি থাকিব, সেই ব্যক্তিজনক সুধি পেলাই বা ঔষধটো লিখা থাকিব কেনেধৰণে খুৱাব লাগিব, আৰু সেই মেডিচিনটো আনি সিহঁতক এক্সট্ৰাকৈ মানে ট্ৰিটমেণ্টটো কৰি, আৰু যিটো চি আৰ ডি হ'ব বেমাৰটো হোৱাৰ লগে লগে, মানে কি সিহঁতক পাৰিলে 200 পাৱাৰ বাল্ব এটাই হওক বা মানে 100 পাৱাৰ বাল্ব এটাই হওক, এটা বাল্ব দি ধুনীয়াকৈ মানে ধৰক ৰাখিব লাগিব যাতে সিহঁতে এটা তাপ পাই থাকে, মানে সিহঁতক ঠাণ্ডাটো লাগিলে চৰ্দিটো হয়। বিশেষকৈ ৰ'দৰ ছিজনত বা ৰ'দ দি থকা অৱস্থাত সিহঁতৰ কোনো কাৰণতে চি আৰ ডি বেমাৰটো নহয় ৰ'দত, কিন্তু ঠাণ্ডা বা ডাৱৰীয়া সময়তহে সিহঁতৰ, ঠাণ্ডা দিনত বেছিকৈ হয় মানে, আৰু মানে গৰমৰ দিনত যদি ডাৱৰীয়া হৈ থাকে তেতিয়া বিশেষকৈ বেছিকৈ হয়। বন্ধুসকল, সেইকাৰণে আপোনালোকে পৰাপক্ষত বৰষুণত নিভি যাব।
আৰু বন্ধুসকল সেই যিখিনি পোৱালিখিনি সেই পোৱালিখিনিক ভালদৰে চিকিৎসাটো কৰি মানে ধৰক ভাল হোৱাৰ পাছতহে বাকী ভাল চয়াখিনিৰ মাজত এৰি দিব লাগে। আৰু মানে ধৰক যদি চি আৰ ডি হৈ থকা অৱস্থাত বা সিহঁতৰ যিকেইটা পোৱালি বেমাৰ লাগিব সেই বেমাৰ লগা পোৱালিকেইটা যদি ভাল চয়াখিনিৰ লগত যদি থোৱা হয় তেনেহ'লে মানে এই যিকেইটা ভাল থাকে সেই বেমাৰটো মানে ভালকৈ মানে বেমাৰ নলগা চয়াকেইটা লগতো মানে বিয়পি যায় খুব সোনকালে। সেইকাৰণে সিহঁতক যিমান পাৰে সোনকালে বাহিৰলৈ আনি বা বেলেগ জেগাত ৰাখি সুন্দৰকৈ চিকিৎসাটো কৰি ভালকেইটাৰ লগত মানে আকৌ ৰাখিব পাৰিব। আৰু যিখিনি ভাল হৈ থাকে বা যদি ডাৱৰীয়া বতৰীয়া আছে এটাটো মানে ধৰক চি আৰ ডি বা জ্বৰ মাথা বিষ বেমাৰটো মানে ধৰক বিয়পা নাই বা হোৱা নাই আপোনাৰ ফাৰ্মত, তেতিয়াও আপুনি কি কৰিব যিটো লেগজিন এণ্টিবায়'টিক পাউডাৰটো সেই লেগজিন এণ্টিবায়'টিক পাউডাৰটো মানে কি সিহঁতক দানাৰ লগতে হওক বা পানীৰ লগতে হওক মিক্সিং কৰি বিশেষকৈ মুৰ্গীক পানীৰ লগতে দিব পাৰে। মানে ধৰক দুই তিনিদিনৰ মূৰতে হওক বা দুদিনৰ মূৰতে হওক এই লেগজিন এণ্টিবায়'টিক পাউডাৰটো যদি ব্যৱহাৰ কৰি থকা হয় তেতিয়া তাৰমানে কি বেমাৰভেদে আক্ৰমণ কৰিবলৈ চান্সটো বহুত কম থাকিব। আৰু বন্ধুসকল এনেধৰণে যদি আপোনালোকে কৰে তেনেহ'লে এই চি আৰ ডি বেমাৰবিধৰ পৰা মুৰ্গী চৰাইখিনিক বাচাব পাৰিব আৰু ব্যৱসায়টো কৰি যথেষ্টখিনি লাভৱান হ'ব পাৰিব। আৰু যদি আপোনালোকে চি আৰ ডি বেমাৰ লক্ষণটো যদি আপোনালোকে ধৰিব নোৱাৰে তেনেহ'লে আপোনালোকৰ মানে ধৰক গোটেই চৰাইখিনিৰ গাতে যদি বিয়পি যায় তেনেহ'লে যথেষ্টখিনি লোকচান হৈ যাব বা বাচাবলৈ বহুত টান হ'ব। সেইকাৰণে লক্ষণটো ধৰিব পৰাৰ লগে লগে এখনক চাইড কৰি চিকিৎসাটো কৰিব পাৰে। আৰু বন্ধুসকল এইখিনিতে আৰু এটা কাম আপোনালোকে কৰিব পাৰে, ধৰক মানে আমাৰ মানুহৰ জ্বৰ চৰ্দি মাথা বিষ বা কাহ হাঁচি এনেধৰণৰ কিছুমান আমাৰ যিবিলাক টেবলেট পাওঁ ফাৰ্মাচীত সেই টেবলেটবিধো আনি পেলাই আমি মানে ধৰক যদি চৰাইবিলাকক খুৱাব লগা হয় তেনেহ'লে এক লিটাৰ পানীত বা ডেৰ লিটাৰ পানীত বিশেষকৈ এক লিটাৰতকৈ অলপ বেছি হ'লেও কোনো ধৰণৰ অসুবিধা নহয় কিন্তু কমিব নালাগে। মানে ধৰক এক লিটাৰ বা ডেৰ লিটাৰ পানী মানে ধৰক যিটো টেবলেটটো সেই টেবলেটটো মানে কি পাউডাৰ কৰি ধুনীয়াকৈ মানে পানীখিনিৰ লগত মিক্সিংটো কৰি সিহঁতক খুৱাব পৰা যায়। মই বিশেষকৈ তেনেধৰণৰ কৰিও ট্ৰাই কৰি চাইছোঁ, মই মানে ধৰক কোনো ধৰণৰ অসুবিধা নাপালোঁ। সেইকাৰণে মই ভিডিঅ'টোত আপোনালোকক কথাখিনি উল্লেখ কৰি দিছোঁ, আপোনালোকেও পাৰিব মানে জ্বৰ চৰ্দি মাথা বিষৰ মানুহৰ যিটো টেবলেট থাকে সেই টেবলেটবিধো সিহঁতক মানে পানীৰ লগত মিক্সিং কৰি খুৱাব পাৰে। আৰু বন্ধুসকল এই গোটেই কথাখিনি যদি ভালদৰে মানে আমি গুৰুত্ব দিওঁ তেনেহ'লে বিশেষকৈ চি আৰ ডি বেমাৰবিধৰ পৰা আমি আমাৰ মানে ধৰক মুৰ্গী পোৱালিখিনি বা মুৰ্গীখিনি আমি বচাব পাৰিম। বন্ধুসকল এইখিনিতে মই আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ। বন্ধুসকল মই প্ৰায় 3 বছৰৰ পৰা হাঁহ মুৰ্গী প্ৰডাকশ্যন বা ফাৰ্মিঙৰ লগত জড়িত হৈ আছোঁ আৰু মই প্ৰেক্টিকেলি শিকি পেলাই বা মই যিখিনি অভিজ্ঞতা হৈছে গোটেই অভিজ্ঞতাখিনিৰ পৰাহে মই আপোনালোকৰ মাজলৈ যিমানখিনি পাইছোঁ যিকোনো এটা ভিডিঅ' বনাই মই আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰি আছোঁ। বন্ধুসকল মই কোনো ধৰণৰ ফেক ভিডিঅ' বনোৱা নাই আপোনালোকৰ কাৰণে, আপোনালোকে কোনো কাৰণতে নাভাবিব যে মই ফেক ভিডিঅ' বনাই আছোঁ। আৰু মোৰ বাকীবোৰ ভিডিঅ' আপোনালোকে যদি চাইছে নিশ্চয় বুজিব পাৰিছে মই ফাৰ্মিঙৰ লগত জড়িত হৈ আছোঁ। আৰু বন্ধুসকল এইখিনি এটা সৰু ৰিকুৱেষ্ট আপোনালোকক, আপোনালোকে যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে এটা লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'বোৰ আগুৱাই যোৱাত সহায় কৰে আৰু এটা নতুন ভিডিঅ' বনাবৰ কাৰণে আপোনালোকৰ কাৰণে যথেষ্টখিনি প্ৰেৰণা জগায় মনত। সেইকাৰণে আপোনালোকে এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু বন্ধুসকল যদি আপুনিও এনেধৰণৰ ব্যৱসায়ৰ লগত জড়িত আছে তেনেহ'লে মোক কমেণ্ট কৰি জনাব পাৰিব, আমি সকলোৱে মিলি আমি কেনেধৰণে ফাৰ্মিংবিলাক আগুৱাই লৈ যাব পাৰোঁ বা কেনেধৰণে আমি সকলোৱে স্বাৱলম্বী হ'ব পাৰোঁ সেই গোটেই বিষয়বিলাক আমি আলোচনা কৰি থাকিব পাৰিম। বন্ধুসকল আজি ভিডিঅ'টোত ইমানখিনিতে সামৰণি মাৰিছোঁ, ধন্যবাদ।